নমস্কাৰ, শব্দ প্ৰতিশব্দলৈ আপোনালোকক স্বাগতম। ষ্টুডিঅ'ৰ মজিয়াত মই সৌৰভ কুমাৰ ক্ষত্ৰিয়। শব্দ প্ৰতিশব্দৰ আজি আমাৰ অতিথি গল্পকাৰ কবি অতনু ভট্টাচাৰ্য। অতনুদা, আপোনাক স্বাগতম। নমস্কাৰ। প্ৰথমতে কবিতাৰ কথালৈ আহিছোঁ, যিহেতু আপোনাৰ আৰম্ভণিটো কবিতা, আপুনি কবিতা প্ৰথম কেতিয়া লিখিছিল? কবিতা লিখিছিলোঁ আচলতে মোৰ কলেজীয়া দিনতেই। কলেজীয়া দিনত বুলি কওঁতে মই কটন কলেজত পঢ়া সময়খিনিতেই, তেতিয়া মই হায়াৰ ছেকেণ্ডেৰী ছাত্ৰ, সেই সময়ত লিখিছিলোঁ। তাৰ আগতে অৱশ্যে স্কুল পৰ্যায়তো কিছু লেখা মেলা কৰিছিলোঁ, কিছু কবিতা, কিছু গদ্যৰ টুকুৰা। গদ্য বুলি কওঁতে ঠিক গল্প নাছিল, কিন্তু তাৰ বাহিৰে কবিতা লিখিছিলোঁ। কবিতাবোৰ সেই পদ্য বুলি কওঁতে আমি যিধৰণে আমি পাঠ্যপুথিত পঢ়ি আহিছিলোঁ তেনেকুৱা ধৰণৰ পদ্য কেইটামান লিখি পাইছিলোঁ, ছন্দবদ্ধ। কিন্তু তাৰপিছত বিশেষকৈ কটন কলেজত পঢ়ি থকা সময়তে মই কবিতা অকণমান বেছি পঢ়িবলৈ ল'লোঁ, চৰ্চা কৰিবলৈ ল'লোঁ, লিখিবলৈ ল'লোঁ। হয়, তাৰপিছত কবিতাৰ যাত্ৰা আপোনাৰ অব্যাহত আছে? অব্যাহত আছে বুলি ক'লে অকণ ভুল কোৱা হ'ব, কাৰণ যোৱা 4-5 বছৰত মই কবিতা খুবেই কম লিখিছোঁ, গদ্যলৈ আহিছোঁ। হয়, গতিকে যথেষ্ট কম হৈছে কবিতা। হয় হয়। আৰু আপোনাৰ প্ৰথম যেতিয়া প্ৰান্তিকত কবিতা প্ৰকাশ হৈছিল, মই প্ৰান্তিকৰ কথাটো এইকাৰণেই সুধিছোঁ বিশেষকৈ, কাৰণ প্ৰান্তিক আলোচনীত গল্প বা কবিতা প্ৰকাশ হোৱা মানেই এটা গৌৰৱৰ কথা। প্ৰথম কবিতাটো যেতিয়া আপোনাৰ ওলাইছিল প্ৰান্তিকত, আপোনাৰ কেনেকুৱা লাগিছিলে সেই মুহূৰ্তত? তেতিয়া বোধ কৰোঁ 1986 বা 1987 চনৰ কথা, 25-26 বছৰ আগৰ কথা। তেতিয়া মই হায়াৰ ছেকেণ্ডেৰী ছাত্ৰ, আৰু সেই সময়ত হায়াৰ ছেকেণ্ডেৰী ছাত্ৰ এজনৰ কবিতা এটা প্ৰান্তিকত ওলোৱা মানে সেইটো আৰু বহুত গুণ বাঢ়ি যায়, সেই আনন্দ আৰু উত্তেজনা। তেতিয়া সেই কবিতা কাক দেখুৱাম কাক নেদেখুৱাম তেনেকৈ মানে আমি এটা উত্তেজনাৰ হেৰি আছিল তেতিয়া। আজি ভাবিলে আচৰিত হওঁ, ভাবিলে লাজো লাগে, কিন্তু গৰ্বও হয় যে সেইখিনি বয়সতেই সেই উত্তেজনা পাইছিলোঁ, সেই আনন্দ পাইছিলোঁ। মোৰ ককা দেউতাক দেখুৱাইছিলোঁ, মোৰ ককা দেউতাক দেখুৱাইছিলোঁ সেই কবিতাটো। মোৰ সেই কবিতা ককা দেউতাই বুজিব পৰা অৱস্থাত নাছিল, কাৰণ ককা দেউতাহঁতে যিটো পৰ্যায়ত যিধৰণে কবিতা পাঠ কৰি পঢ়িছিল, আমাৰ কবিতা আমাৰ এইধৰণে আধুনিক তেখেতসকলে বৰ সহজতে বুজিব পৰা হোৱা নাছিল। তথাপি হয় মোৰ মনত আছে সেয়া, যে প্ৰথম যিটো কবিতা প্ৰান্তিকত প্ৰকাশ হৈছিল সেইটো কবিতাৰ নাম আছিল পদাতিক। পদাতিক, সেইটো এটা মোৰ ভাল লগা দিন, ভাল লগা মুহূৰ্ত। হয় হয়। আৰু ঠিক আছে, কবিতাৰ কথা যিহেতু পাতি আছোঁ, আৰু এই মুহূৰ্তত মই আপোনাৰ পৰা এটা কবিতা শুনিব বিচাৰিছোঁ, আৰু সেই কবিতাটো নিশ্চয় আমাৰ দৰ্শকসকলেও খুবেই ভাল পাব। আৰু কবিতাটো আপোনাৰ যিখন স্বনিৰ্বাচিত কবিতা সংকলন প্ৰাপ্তি অপ্ৰাপ্তি, এই ইয়াৰ মাজতেই আছে। কবিতাটো হৈছে প্ৰাপ্তি, আপোনাৰ কণ্ঠত শুনিব খুজিছোঁ। কিয় নাজানো এই কবিতাটো মই বহুত অনুষ্ঠানত বহুতবাৰ পঢ়িছোঁ, তথাপি আকৌ পঢ়িছোঁ। প্ৰাপ্তি, তুমি নজনাকৈ মই তোমাক বিচাৰি ফুৰিছিলোঁ, মই নজনাকৈ তুমি বিচাৰি ফুৰিছিলা মোক। কিমান দিন যে মোৰ গাৰ কাষেৰে তুমি পাৰ হৈ গৈছা, পাৰ হৈ যাওঁতে ক'ব নোৱাৰাকৈ স্পৰ্শ কৰিছোঁ তোমাৰ শৰীৰ, তোমাৰ কাষৰ আসনত বহি কিমানবাৰ যে মই যাত্ৰা কৰিছোঁ। বিষণ্ণতাৰ ৰেলেৰে অতিক্ৰম কৰিছোঁ এটাৰ পিছত আনটো ষ্টেচন, অথচ আমি ইজনে সিজনক চিনিব নোৱাৰিলোঁ, আমি ইজনে সিজনক যাচিব নোৱাৰিলোঁ বিদায় সম্ভাষণ। দিন বাগৰি থাকিল, সময় হেৰাই থাকিল, জীৱনে কিমান দিন যে খেলি থাকিল ধৰা দিয়া নিদিয়াৰ খেল। তোমাৰ কাষৰ টেবুলখনত কিমান দিন যে মই কফি পান কৰিলোঁ, কোনো এটা জিৰণি ঘৰত বহি তুমি মোৰ হাতৰ খবৰ কাগজখন পঢ়িবলৈ বিচাৰিছিলা, আমি কোনেও নাজানিলোঁ, কোনেও নাজানিলোঁ। আৰু আজি হঠাৎ যেতিয়া তোমাৰ হুমুনিয়াহৰ শব্দ শুনিলোঁ, মই চিনি পালোঁ মই তোমাৰ ৰূপালী হৈ পৰা চুলিৰ মেঘ, শুকাই যোৱা তোমাৰ দুচকুৰ দুটা সুতি। ক'ব নোৱাৰাকৈ মই উচুপি উঠিলোঁ, আৰু তুমি উচাপ খাই উঠিলা, সুধিলা তুমি? পৃথিৱীৰ আটাইতকৈ দুখী প্ৰেমিকজনৰ দৰে মই মিচিকে হাঁহিলোঁ, পৃথিৱীৰ আটাইতকৈ সুখী প্ৰেয়সীৰ দৰে তুমি কান্দিবলৈ ধৰিলা। এটা প্ৰেমৰ কবিতা। এই বিষণ্ণতাই আপোনাক জীৱনত কিদৰে প্ৰভাৱ পেলাইছে? বিষণ্ণতা জীৱনত মানুহৰ, এজনৰ মানুহৰ জীৱনৰ সম্পূৰ্ণ পৰিক্ৰমা সুখ দুখ হাঁহি আনন্দৰ মাজেৰে পাৰ হয়, আৰু জীৱনৰ যিবিলাক বিষণ্ণতাৰ মুহূৰ্ত, সেই মুহূৰ্তবোৰো জীৱনৰ কাৰণে এটা প্ৰয়োজনীয় উপাদান, মানুহক গঢ়ি তুলিবলৈ, মানুহক নিজকে বুজিবলৈ, আনক বুজিবলৈ। গতিকে
ই কেৱল এটা ব্যক্তিগত কথাই নহয়, নিজে নিজে নিজৰ বিষণ্ণতাবোধ বুজিব পাৰিলে আনৰ দুখ কষ্ট বুজিব পাৰি। গতিকে সেইধৰণে হয়তো কোনো এটা মুহূৰ্তত সেই কথাবোৰ আহিছোঁ আনিছোঁ। আৰু সঁচাকেই মানুহে তেনেকে বিষণ্ণতাৰ বহুত ষ্টেচন অতিক্ৰম কৰিব লগা হয়, বিষণ্ণতাৰ ৰেলেৰে অতিক্ৰম কৰিব লগা হয়। মানে আপুনি ক'ব খুজিছে জীৱনক বুজিবলৈ, উপলব্ধি কৰিবলৈ বিষণ্ণতাৰ প্ৰয়োজন, প্ৰয়োজন মানুহৰ জীৱনলৈ দুখ আহিব লাগে। হয় হয় হয়। আপোনাৰ কবিতাৰ পৰা আপোনাৰ গদ্য সাহিত্যলৈ আহিব খুজিছোঁ। যিহেতু আপুনি অলপতে কৈছে আপুনি পাঁচ ছয় বছৰ ধৰি কবিতাতকৈ গদ্যৰ ফালে গতি কৰিছে, আৰু এইটো হয় আপুনি এগৰাকী যেনেকৈ জনপ্ৰিয় এগৰাকী কবি আছিল এটা সময় অতনু ভট্টাচাৰ্য, তাৰ পাছত এগৰাকী জনপ্ৰিয় গল্পকাৰ হ'ল অতনু ভট্টাচাৰ্য, জনপ্ৰিয় গল্পকাৰ। ঠিক জনপ্ৰিয় গল্পকাৰ বুলি কিন্তু পাঠকে ক'ব সেইটো, আৰু যিটো জনপ্ৰিয় গল্পকাৰ অতনু ভট্টাচাৰ্য, তেওঁ প্ৰথম গল্পটো আছিল ভাগ্য সম্পৰ্কীয় এটা গল্প, এটা ভাগ্য সম্পৰ্কীয় গল্প প্ৰান্তিকত ওলাইছিল, সেইটো এইটো খুব ধুনীয়া গল্প। সেই গল্পটোৰ বিষয়বস্তু আপোনাৰ মনলৈ আহিল কেনেকৈ? এইটো বোধ কৰোঁ কোনো কোনো অতি সাধাৰণ আড্ডাত বন্ধু মহলত আমি এই কথাবোৰ এনেও পাতি থাকোঁ, যে আমি ভাবি থাকোঁ, আমি প্ৰায় কৈ থাকোঁ, মই বা আন যিকোনো এজন সাধাৰণ মানুহেও কৈ থাকে যে মোৰ ভাগ্য বেয়া, মোৰ ভাগ্য এই কাৰণে বেচা, এইটো হ'বলগীয়া আছিল এইটো নহ'ল, মই এনেকৈ কৰোঁ। ঠিক মোৰ ক্ষেত্ৰতে এনেকুৱা হয়। এই কথাষাৰ এটা জেনেৰেটিং লাইন হিচাপে মোৰ মনত ৰৈ গ'ল যে কেৱল মোৰ ক্ষেত্ৰতে এনেকুৱা হয়। গল্পটোৰ প্ৰথম শাৰীটো আছিল সেইটো, যে কেৱল মোৰ ক্ষেত্ৰতে এনেকুৱা হয়। তেতিয়া মানুহৰো পাঠকৰো পঢ়িবলৈ মন যায় যে কেৱল তেওঁৰ ক্ষেত্ৰত কেনেকুৱা হয়, আৰু সেইটোৱে মানুহক পাঠকক উদ্বুদ্ধ কৰে পিছৰ লাইনটো পঢ়িবলৈ। আৰু দেখা যায় পাঠকৰ দৃষ্টিভংগীৰে যদি চাওঁ, পাঠকে বিচাৰে যে সেই চৰিত্ৰটো তেওঁৰ নিজৰ চৰিত্ৰৰ নিচিনা হৈছে নে নাই, একাত্মবোধ কৰে নকৰে। কিন্তু মই যেতিয়া লিখোঁ তেতিয়া মই পাঠক হৈ চোৱা নাছিলোঁ, মই লেখক হিচাপেই চাইছোঁ আৰু মই ব্যক্তি হিচাপে চাইছোঁ যে মই এজন মানুহ তেনেকুৱা এজন মানুহ হৈ লৈছোঁ যিজন মানুহে নিজৰ ভাগ্যৰ সেই বিড়ম্বনাবিলাক তেওঁ মিলাই চাব খোজে আনৰ লগত, যিটো সম্পূৰ্ণ স্বাভাৱিক কথা, যিটো সকলোৱে কৰে মানুহৰ জীৱনত, অতি চহকী মানুহজনেও হয়তো কৰে বা অতি ভাগ্যৱান বুলি আমি ভাবি থকা মানুহজনেও হয়তো ভাবে যে মই দুৰ্ভগীয়া। গতিকে এই কথাবোৰ, এই এপিলবিলাক, এই আবেদনবিলাক অতি সাৰ্বজনীন, ইউনিভাৰ্চেল। গতিকে এই গল্পটো বোধ কৰোঁ সেই ধৰণে লিখাৰ কাৰণে, তাৰ যিটো বিষয় আৰু তাৰ বোধ কৰোঁ লিখাৰ ধৰণটো এনেকুৱা হৈছিল, খুবেই ইণ্টিমেট হৈছিল, সেইকাৰণে মানুহে খুব গ্ৰহণ কৰিছিল, ৰেছপন্স খুব ভাল আছিল। আৰু প্ৰান্তিকৰ নিচিনা আলোচনীখনত গল্পটো ছপা হোৱাৰ লগে লগে বহু পাঠকৰ হাতলৈ গল্পটো গ'ল। আৰু প্ৰথম যেতিয়া আৰম্ভণিটো যেতিয়া তেনেকুৱা হয়, ভাল হয়, সঁহাৰিজনক হয়, উৎসাহজনক হয়, তেতিয়া দ্বিতীয় এটা গল্প আপুনি আপুনি আহি যায়। গতিকে মই হয় মই মনত পেলাওঁ সেই গল্পটোৰ কথা। আৰু সেই গল্পটো সঁচাকৈ ইমান ধুনীয়া আছিল, আৰু সেইটো গল্প আপুনি লিখিছিল, কিন্তু মই যদি পঢ়োঁ বা অন্য পাঠকে যদি পঢ়ে তে এনেকুৱা লাগিব এইটো মোৰ জীৱনত ঘটি আছে তেনেকুৱা কথা। হয় হয়, সেই কথাটো। আৰু ঠিক আছে, আপোনাৰ আহিছোঁ, আপুনি এটা হেৰি লিখিছিলে যে মানে কবিতাৰ জৰায়ু ফালি আপুনি গদ্যৰ ফালে, কঠিন গদ্যৰ ফালে, কঠিন গদ্যৰ ফালে আপুনি গতি কৰিছে। কঠিন গদ্যৰ ফালে গতি কৰিছে হয়, কিন্তু আমি খুব মননশীল গদ্য আপোনাৰ পৰা পাইছোঁ, গল্প পাইছোঁ আপোনাৰ পৰা। এই ভাগ্য সম্পৰ্কে এটা গল্প আপোনাৰ প্ৰকাশিত প্ৰথমটো গল্প, কিন্তু আপোনাৰ জীৱনৰ প্ৰথম গল্প আছিল নেকি সেইটো? নাই, জীৱনৰ সেইটো প্ৰথম গল্প নাছিল, কাৰণ কলেজীয়া দিনবোৰত তেতিয়া যেতিয়া আমি পঢ়িছিলোঁ, কটন কলেজত পঢ়িছিলোঁ এছুৱা, গোৱালপাৰা কলেজত পঢ়িছিলোঁ এছুৱা, তাৰপিছত গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়িছিলোঁ, পঢ়ি থকা সময়ত স্বাভাৱিকতে সাহিত্যৰ প্ৰতিযোগিতাবিলাকত যোগদানো কৰিছিলোঁ। তেতিয়া সাহিত্যৰ আন বহু বিভাগৰ দৰে গল্পটো যোগদান কৰিছিলোঁ প্ৰতিযোগিতাত, আৰু তেতিয়া ঠিক প্ৰতিযোগিতাৰ সময়ত লিখা বা প্ৰতিযোগিতাৰ উদ্দেশ্যত লিখা কেইটামান গল্পও আছিল। কিন্তু মই জানিছিলোঁ যে সেই গল্পবোৰ ঠিক প্ৰতিযোগিতাৰ কাৰণেহে যিহেতু লিখা। আপোনাৰ সেই প্ৰতিযোগিতাৰ কাৰণে লিখা সেই গল্পৰ কথা আমি পাতিম, কিন্তু এই মুহূৰ্তত আমি এটা ল'ব খুজিছোঁ কণ্টেক্ট বাণিজ্যিক।